আপোনালোকে দুইটাই মিলি পেলাই দুইটাই মিলি পেলাই এটা প্রশ্ন এটা প্রশ্ন করি দুটা দুইটাই শুনকচোন দশ বিধ মাছৰ নাম দুইটাই পাঁচটা পাছত লগ লাগি পেলাই কৈ দিওঁ বাস নাই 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 দশ বিধ মাছৰ নাম দাদা আপুনি গোটেই মাছৰ মাজৰ এইখিনিতে থাকে নাই নাই দুইটাই কওকচোন দশ বিধ কাৱৈ মাগুৰ শিঙি পুঠি খলিহনা ৰৌ বৰালি কেইটা হ'ল চিতল বাহু আৰি দাদাই নাপায় দাদাই এটাও ক'ব নোৱাৰে দাদাই এটাও নক'লে বৌকে আমি এই মাছটো দিলো আৰু বৌয়ে আকৌ মৰমজাৰ পৰা আমাকে দি দিব সকলোলৈ শুভকামনা থাকিল ভোগালী ভোগৰ হওক সুখৰ হওক আনন্দৰ হওক আৰু মহিলা মৰ্চাই আজি আমাৰ ওচৰৰে বিলখনত তেওঁলোকে মাছ মৰা যি পৰ্ব ৰাখিছিল যিহেতু আমাৰ ঘৰৰ একেবাৰে কাষলৈকে আহিছে গতিকে ভোগালীৰ দিন সকলোৱে একেলগে এসাঁজ খাওঁ বুলি ভাবিলোঁ আৰু আপোনালোক সকলো অহাৰ বাবে ধন্যবাদ আপোনালোকে দুয়োটাই মিলি পেলাই দুয়োটাই মিলি পেলাই এটা প্ৰশ্ন এটাই প্ৰশ্ন কৰিম দুটা দুয়োটাই শুনকচোন দহ বিধ মাছৰ নাম দুইটাই পাঁচটা পাছত লগ লাগি পেলাই কৈ দিওঁ বাছ নাই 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 দহ বিধ মাছৰ নাম দাদা আপুনি গোটেই মাছৰ মাজৰ এইখিনিতে থাকে নাই নাই দুইটাই কওকচোন দহ বিধ কাৱৈ মাগুৰ শিঙি পুঠি খলিহনা ৰৌ বৰালি কেইটা হ'ল চিতল বাহু আৰি বৌয়ে দাদাই নাপায় দাদাই এটাও ক'ব নোৱাৰে দাদাই এটাও নক'লে বৌকে আমি এই মাছটো দিলো আৰু বৌয়ে আকৌ মৰমজাৰ পৰা আমাকে দি দিব সকলোলৈ শুভকামনা থাকিল ভোগালী ভোগৰ হওক সুখৰ হওক আনন্দৰ হওক আৰু মহিলা মৰ্চাই আজি আমাৰ ওচৰৰে বিলখনত তেওঁলোকে মাছ মৰা যি পৰ্ব ৰাখিছিল যিহেতু আমাৰ ঘৰৰ একেবাৰে কাষলৈকে আহিছে গতিকে ভোগালীৰ দিন সকলোৱে একেলগে এসাঁজ খাওঁ বুলি ভাবিলোঁ আৰু আপোনালোক সকলো অহাৰ বাবে ধন্যবাদ